বন্ধুবৰ্গৰ লগত খানা এটা খাম বুলি আমি ওলাইছিলোঁ। ইয়াতে আমাৰ পৰুৱাৰ কাৰণে আমি ইয়াৰ পৰা যাব লগা হৈছিল। ইয়াৰ আগত ভিডিঅ' কৰা নহ'ল, ইয়াৰ পিছৰখিনিৰ পৰা পাইছে। ইয়াতে আছে বহুত পখিলা। ছাতিটোৱে এৰি হৈ গ'ল আমাৰ। এৰি থৈ অহা মোৰ লুইতৰ পাৰৰে শুৱনিক মাতে ৰৈ ৰৈ মোকে চোন মাতে ৰৈ ৰৈ এৰি থৈ অহা মোৰ গাঁওখনি সোণসুমৰণি কেনেকৈ পাহৰো মই আছিল কিমান যে মোহনীয়া কিমান যে প্ৰীতিৰ খেনৈ প্ৰেমৰ দাপোন খনি তু জ্বলাই জীৱন বনাবলৈ আমাৰ পেটু নাছিলে, আমি গছৰ পাতি দি এটা পেটু বনাইছোঁ। শুৱনি গাঁওখনিৰ শুৱনি মানিব লগা চাউল দিব লাগিব, প্ৰথমতে দালি দিব লাগিব। আমাৰ বতাহৰ প্ৰব্লেমৰ কাৰণে আমি বহা অস্ত্ৰপাতি খুলি এতিয়া ইয়াতে লগাব লগা হৈছে। আৰু বিৰিয়ানী আমাৰ হৈ আছে জীৱৰ কাৰণে থৈ দিয়ে।
বহুত সময় অপচয় হৈছে, হ'লেও আমি বিচাৰি আছোঁ। আমি যুঁজি খাম, আমি কেতিয়াও হাৰ নামানো। জীৱন থকালৈকে আমি যুঁজি যাম। আমাৰ খাদ্য আহি আছে এতিয়া। এখন নদী পাৰ কৰি আনিব লগা হৈছে আমি খাদ্য। চাওক ৰাইজ, আমি কিমান কষ্ট কৰি খাব লগা হৈছে আজি খাদ্য। কতে খাল লৈ যা তাত, কতে খাল লৈ যা। আমি খাবলৈ লৈছোঁ এতিয়া। আমি খাবলৈ লৈছোঁ। আজিৰ পৰা আমি এনেকুৱা এডভেঞ্চাৰাছ খানা নাখাওঁ বুলি আমি প্ৰতিজ্ঞা কৰিলোঁ। আমি বহুত প্ৰতিঘাতৰ সন্মুখীন হ'লোঁ। তোমাৰ জুই নুমালে, এইটো বম এটা লৈ আহিছিলোঁ, এইটো বম, এইটো জুই লাগি গৈছে। তাৰপিছত খৰি বিচাৰি আমি আকৌ ভাত খাব লগা হৈছে। এইটো আমি হঠাৎ মৃত্যুমুখতো পৰিবলগীয়া হ'ল হয়। আজিৰ পৰা আমি এইবোৰ বাদ দিলোঁ, খানা চানা খোৱা।